হয়, আজি যোৱা 27 তাৰিখে মই পদত্যাগ কৰিছিলোঁ আৰু আজি ইয়াতে অগপৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে অসম গণ পৰিষদ দলত যোগদান কৰিছোঁ। আজিৰ পৰা এটা নতুন অনুষ্ঠানত আমি যোগদান কৰিছোঁ আৰু আজিৰ পৰা আমাৰ যাত্ৰা নতুন ধৰণে আৰম্ভ হ'ব। বিগত 2001 চনৰ যাত্ৰা আৰু আজিৰ পৰা আৰম্ভ কৰিবলগীয়া নতুন যাত্ৰাৰ মাজত বহুত পাৰ্থক্য থাকিব। আমি অসম গণ পৰিষদ দলৰ উন্নতিৰ কাৰণে, দলৰ প্ৰাৰ্থীক আমি জিকাবৰ কাৰণে যিকোনো পৰ্যায়ত আমি কাম কৰিবলৈ প্ৰস্তুত আছোঁ আৰু আজিৰ পৰা সেইখিনি কৰি আগন্তুক 26 চনত চামগুৰিৰ পৰা অসম গণ পৰিষদ তথা মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিজয় কৰি তাৰপিছতহে এৰিম। ইয়াৰ আগত কোনো ধৰণৰ বহাবহি নাই, কাম অবিৰতভাৱে চলি থাকিব। আপুনি পদত্যাগৰ পিছতে ৰাইজৰ মাজত এটা সৰব চৰ্চা হৈছে যে ৰূপহী সমষ্টিৰ পৰা অসম গণ পৰিষদ দলৰ আপুনি প্ৰাৰ্থীৰ দাবীদাৰ হ'ব। এইবিলাক মিছা কথা, উৰা বাতৰি। মই কোনো প্ৰাৰ্থী চাৰ্থী নহয়, দলৰ হাইকমাণ্ডে যাক প্ৰাৰ্থী দিব তেওঁ আমাৰ প্ৰাৰ্থী হ'ব আৰু তেওঁ আমাৰ সমূহীয়া প্ৰাৰ্থী হ'ব, তেওঁ ৰাইজৰ প্ৰাৰ্থী হ'ব আৰু আমি ৰাইজৰ প্ৰাৰ্থীক ভোট দি জয়যুক্ত। কংগ্ৰেছ এতিয়া ডুবন্ত নাও, যিসকল নাৱৰীয়া আছে সেইসকল হৈছে অহংকাৰী ৰজা। গতিকে অহংকাৰী ৰজাৰ আণ্ডাৰত কাম কৰিব নোৱাৰিম, এতিয়া সুস্থ সবল পৰিৱেশত কাম কৰিবৰ কাৰণে ওলাই হয়। আজি যোৱা 27 তাৰিখে মই পদত্যাগ কৰিছিলোঁ আৰু আজি ইয়াতে অগপৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে অসম গণ পৰিষদ দলত যোগদান কৰিছোঁ। আজিৰ পৰা এটা নতুন অনুষ্ঠানত আমি যোগদান কৰিছোঁ আৰু আজিৰ পৰা আমাৰ যাত্ৰা নতুন ধৰণে আৰম্ভ হ'ব। বিগত 2001 চনৰ যাত্ৰা আৰু আজিৰ পৰা আৰম্ভ কৰিবলগীয়া নতুন যাত্ৰাৰ মাজত বহুত পাৰ্থক্য থাকিব। আমি অসম গণ পৰিষদ দলৰ উন্নতিৰ কাৰণে, দলৰ প্ৰাৰ্থীক আমি জিকাবৰ কাৰণে যিকোনো পৰ্যায়ত আমি কাম কৰিবলৈ প্ৰস্তুত আছোঁ আৰু আজিৰ পৰা সেইখিনি কৰি আগন্তুক 26 চনত চামগুৰিৰ পৰা অসম গণ পৰিষদ তথা মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিজয় কৰি তাৰপিছতহে এৰিম। ইয়াৰ আগত কোনো ধৰণৰ বহাবহি নাই, কাম অবিৰতভাৱে চলি থাকিব। আপুনি পদত্যাগৰ পিছতে ৰাইজৰ মাজত এটা সৰব চৰ্চা হৈছে যে ৰূপহী সমষ্টিৰ পৰা অসম গণ পৰিষদ দলৰ আপুনি প্ৰাৰ্থীৰ দাবীদাৰ হ'ব। এইবিলাক মিছা কথা, উৰা বাতৰি। মই কোনো প্ৰাৰ্থী চাৰ্থী নহয়, দলৰ হাইকমাণ্ডে যাক প্ৰাৰ্থী দিব তেওঁ আমাৰ প্ৰাৰ্থী হ'ব আৰু তেওঁ আমাৰ সমূহীয়া প্ৰাৰ্থী হ'ব, তেওঁ ৰাইজৰ প্ৰাৰ্থী হ'ব আৰু আমি ৰাইজৰ প্ৰাৰ্থীক ভোট দি জয়যুক্ত। কংগ্ৰেছ এতিয়া ডুবন্ত নাও, যিসকল নাৱৰীয়া আছে সেইসকল হৈছে অহংকাৰী ৰজা। গতিকে অহংকাৰী ৰজাৰ আণ্ডাৰত কাম কৰিব নোৱাৰিম, এতিয়া সুস্থ সবল পৰিৱেশত কাম কৰিবৰ কাৰণে ওলাই আহিছোঁ।